আজিকালি হৈছে সোশ্যাল মিডিয়াৰ যুগ আৰু বহু মানুহে সোশ্যাল মিডিয়াত ভিডিঅ' বনাই বহু লাখ লাখ টকা ইনকাম কৰি আছে। আমি সোশ্যাল মিডিয়াত ভিডিঅ' এটা বনাবলৈ মোবাইল বা কেমেৰাত ৰেকৰ্ড কৰি সেই ভিডিঅ'টো এডিট কৰিবলৈ কিছুমান এডিটিং এপৰ প্ৰয়োজন হয়। আমি ল্যাপটপ বা কম্পিউটাৰতো এডিট কৰিব পাৰোঁ আৰু আজিকালি বেছিয়ে সুলভ আমাৰ মোবাইলটো এডিটিং কৰিব পাৰোঁ। মই আজি আপোনালোকক 5টা ফ্ৰী মোবাইল এডিটিং এপৰ বিষয়ে ক'ম আৰু সবতকৈ শেষৰ এডিটিং এপটো ইণ্ডিয়াত বেন যদিও আপোনালোকে কি ধৰণে এই এপটোক ইউজ কৰিব পাৰিব সেই বিষয়ে মই আপোনালোকক ক'ম। সো ওয়েলকাম টু মাই ইউটিউব চেনেল টিপছ এণ্ড ট্ৰিক্স উইথ বৰা। ইয়াত আপোনালোকে ভিডিঅ'গ্ৰাফী ফটোগ্ৰাফীৰ লগতে এডিটিঙৰ বিষয়ে আপোনালোকে বহু ভিডিঅ' পাব। গতিকে চেনেলটো আপোনালোকে যদি ছাবস্ক্ৰাইব কৰে ছাবস্ক্ৰাইব কৰি দিয়ক। নম্বৰ 5ত থকা ফ্ৰী এপটো হৈছে ইনশ্বট। এইটো এপ চাগে বহুতে ইউজ কৰে। এই এপটোত আপোনালোকে বহু সহজতে মাল্টি ট্ৰেকিং এডিটিং লগতে কালাৰ কাৰেকশ্যন আৰু ইয়াতে বহুতো ধৰণৰ ফিল্টাৰ আছে য'ত আপোনালোকে আপোনাৰ ভিডিঅ'টো বহুত ধুনীয়াকৈ এডিট কৰিব পাৰিব। এই এপটোত 1080p অৰ্থাৎ HDত আপোনালোকে এক্সপৰ্ট কৰিব পাৰিব আপোনাৰ ভিডিঅ'। ইয়াত 4Kত আপোনালোকে এক্সপৰ্ট কৰিব নোৱাৰিব। এই এপটোত ৱাটাৰমাৰ্ক আহে যদিও আপোনালোকে এড চাই সেই ৱাটাৰমাৰ্কটো আপোনালোকে নাইকিয়া কৰিব পাৰিব। 4 নম্বৰত থকা এপটো হৈছে কাইনমাষ্টাৰ। এই এপটো বহু পুৰণি আৰু বহু প্ৰফেচনেল। আপোনালোকে এই এপটোতো মাল্টি ট্ৰেক এডিটিং কৰিব পাৰিব, লগতে ইয়াতে মাস্কিং ট্ৰেকিং সকলো ধৰণৰ সুবিধা আছে। এই এপটো এণ্ড্ৰইড আৰু iOS দুইটাতে উপলব্ধ। ইয়াতে কালাৰ কাৰেকশ্যনৰ লগতে অডিঅ' কাৰেকশ্যন গোটেইখিনি আপোনালোকে কৰিব পাৰিব আৰু ইয়াৰ সবতকৈ ভাল কথাটো হৈছে আপোনালোকে ইয়াতে 4K ভিডিঅ' এক্সপৰ্ট কৰিব পাৰিব। নম্বৰ 3ত থকা এডিটিং এপটো হৈছে VN এডিটৰ। এইটো মই পাৰ্চনেলি নিজেও ইউজ কৰোঁ। এই এপটো বহুত বেছি ইজি হয়, লগতে ইয়াত সকলো বস্তুৱে এভেইলেবল আছে, কালাৰ কাৰেকশ্যন ফিল্টাৰ এভৰিথিং। এই এপটোতো ট্ৰেকিং আছে, মাস্কিং আছে, লগতে এই এপটোতো আপোনালোকে 4Kত ভিডিঅ' এক্সপৰ্ট কৰিব পাৰিব। নম্বৰ 2ত থকা এপটো হৈছে পাৱাৰ ডাইৰেক্টৰ। এই এপটো PCটো আছে, লগতে আপোনালোকৰ মোবাইলটো আছে। এই এপটো বহুত বেছি প্ৰফেচনেল হয় আৰু বহুত ইউজাৰ ফ্ৰেণ্ডলি হয়। আপোনালোকে বহুত এডিটিং নজনা মানুহেও আপোনালোকে ইউজ কৰিব পাৰিব। ইয়াতে চেম আগৰ দৰে কালাৰ কাৰেকশ্যন লগতে ফিল্টাৰো পাব কিছুমান আৰু এই এপটোত আপোনালোকেও আগৰ দৰে 4K এক্সপৰ্ট কৰিব পাৰিব। আৰু নম্বৰ 1ত থকা এডিটিং এপটো প্লে ষ্ট'ৰ বা এপ ষ্ট'ৰ ক'তো আপোনালোকে বিচাৰি নাপায়। এই এপটো আপোনালোকে গুগল ক্ৰমৰ পৰা ডাউনলোড কৰিব লাগিব। এই এপটোৰ নাম হৈছে কেপকাট। এই এপটো ইউজ কৰিবলৈ আপোনালোকে VPN ইউজ কৰিব লাগিব। VPN ইউজ নকৰাকৈ আপোনালোকে এই এপটো ইউজ কৰিব নোৱাৰে। এই এপটোত ইমানেই বেছি ফিচাৰ্ছ আছে যে আপোনালোকে ইয়াতে VFXৰ লগতে বহুতো গ্ৰাফিক্স আপোনালোকে ফ্ৰীতে পাব। এডিটিং বহুত বেছি ধুনীয়া হয়। ইনষ্টাত দেখা বহুতো ট্ৰেণ্ডিং ৰীল আপোনালোকে ইয়াতে বনাব পাৰিব। চেম ইয়াতে মাল্টি ট্ৰেক এডিটিং হয়, ট্ৰেকিং হয় আৰু বহুত বেছি সুবিধা আছে। এই এপটোত কালাৰ কাৰেকশ্যন কৰিবলৈও বহুত বেছি ইজি, লগতে আপোনালোকৰ যিবোৰ ফিল্টাৰ আছে সেইবোৰ আপোনালোকে ইউজ কৰি ইমানে বেছি ভাল পাব যে বেলেগ এডিটৰলৈকে আপোনালোকে নাযাব। কিন্তু মই ক'লোৱে যে এই এপটো ইউজ কৰিবলৈ আপোনালোকে ইউজ কৰিব লাগিব VPN। আৰু এইটো হৈছে মোৰ পাৰ্চনেল অপিনিয়ন, অৰ্থাৎ মই যিকেইটা এপ ইউজ কৰি মই গম পাইছোঁ নিজে, তো তাৰ ওপৰতহে মই ভিডিঅ'টো বনাইছোঁ। আপোনালোকৰ হয়তো মতামত বেলেগ হ'ব পাৰে। আপোনালোকে যদি বিচাৰে এই এপকেইটা কেনেধৰণে ইউজ কৰিব পাৰিব আৰু কি ধৰণৰ ফিচাৰ্ছ আছে তেনেহ'লে আপোনালোকে কমেণ্ট কৰিব। মই তাৰ ওপৰতো আপোনালোকৰ কাৰণে ভিডিঅ' বনাম আৰু এনেধৰণে আৰু বহু ভিডিঅ' আপোনালোকে পাবৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু যদি আপোনালোকে ফেচবুকত চাই আছে মোৰ চেনেলটো ফ'ল' কৰি লওক। থেংক ইউ।